নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ গণিতৰ ক্লাছ 8ৰ অনুশীলনী 6.4 2 নম্বৰৰ সকলো প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। যোৱা ভিডিঅ'টোত 2 নম্বৰৰ দুটা অংক কৰি দেখুৱাইছিলোঁ। আজি মই 3 নম্বৰৰ অংকটোৰ পৰা তোমালোকক দেখুৱাই গৈছোঁ। আটাইকেইটা অংক মই বুজাই দিয়া নাই, তোমালোকে অংককেইটা চাই বহীত পাতি ল'বা, স্ক্ৰীনশ্বট মাৰিবা, নহ'লে ভিডিঅ'টো পাউজ কৰি লৈ চাবা। ইয়াৰে মই খালি সকলোতকৈ কঠিন বুলি তোমালোকে ভবা দুটা অংক মই বুজাই দিম। বাকী অংককেইটা তোমালোকে এইদৰে, এইটো এটা অংক 5 নম্বৰৰ অংকটো, তাৰপিছত এইটো 6 নম্বৰৰ অংকটো, এইটো 7টো, এইটো 8টো, এইটো 9 নম্বৰৰ অংকটো। ইয়াতে মই 10 নম্বৰৰ যিটো অংক আছে সেইটোকে মই তোমালোকক বুজাই দিছোঁ। ইয়াতে আমাক দিয়া আছে 21904ৰ হৰণ পদ্ধতিৰে বৰ্গমূল উলিয়াবলৈ কৈছে। ইয়াত দুটাকৈ আমি ওপৰত চিন দি ল'লোঁ, 2টো অকলে থাকিল, তাৰ ওপৰত দি লৈছোঁ। 2 সংখ্যাটো আছে, 2টোক দুটা একে সংখ্যাৰে কি সংখ্যাৰে পূৰণ কৰিলে পাম অথবা তাতকৈ সৰু সংখ্যা পাম সেইটোৱে উলিয়ালোঁ। প্ৰথমে আমি চালোঁ 1 × 1, তাত 2 দুগুণ 4 হয়, গতিকে নহ'ব। 1 × 1 বহুৱালোঁ, তাৰপিছত 2ৰে 1 গ'ল, থাকিল 1, তাৰপিছত এই চিন দিয়া এইটো সংখ্যা লৈ আহিলোঁ তললৈ, 119 হ'ল। তাৰপিছত এতিয়া কি কৰিব লাগিব, ওপৰৰ এই 1টোৰ লগত 2 এটা পূৰণ কৰিব লাগিব। 1 × 2 কৰি পেলাই আনি ইয়াতে 2টো বহুৱালোঁ। 2টোৰ লগত এইখিনিতে যিটো সংখ্যা বহুৱাম ইয়াতো সেই একেটা সংখ্যাই বহুৱাব লাগিব। ইয়াত দেখিছে তোমালোকে, ইয়াত 4 বহুৱাইছোঁ, ইয়াতো 4 বহুৱাইছোঁ। কেনেকৈ বহুৱালোঁ? বিচৰ ঘৰৰ নেওতাখন চালোঁ, ইয়াতে যিটো সংখ্যা বহুৱাম ইয়াতো সেই একে সংখ্যাই বহুৱাব লাগিব। যেনে ধৰা 20 পূৰণ 0 কৰিব লাগিব, 21 পূৰণ 1 কৰিব লাগিব, তাৰপিছত 22 পূৰণ 2 কৰিব লাগিব। তেনেকৈ 24 পূৰণ আমি 4 কৰিলে ইয়াতে 96 পাওঁ। আকৌ বিয়োগ কৰিলোঁ, 9ৰ পৰা 6 গ'লে থাকিল 3, 11ৰ 9 গ'ল, থাকিল 2, বাকী 04টো বাকী আছিলে সেইটো নমাই লৈ আহিলোঁ। এতিয়া ইয়াতে কি বহুৱাম? ইয়াতে 288টো ক'ৰ পৰা আহিলে? ইয়াতে তোমালোকে চোৱা 1 আৰু 4 হৈছিলে। প্ৰথমতে 1 × 1 আছিলে, তাৰপিছত 24 4 গুণে 96 কৰিছিলোঁ, তাৰপিছত ইয়াতে 14 আছিলে ন। এই 14টো নিয়মটো কি আছিলে, 1 2 2 কৰি যেনেকৈ ইয়াত 2 পাতিছিলোঁ তেনেকৈ এতিয়া গোটেইটো ল'ব লাগিব। 14 2 28 কৰি পেলাই আনি 28টো ইয়াত বহুৱাব লাগিব। 28টোৰ লগত আকৌ একে নিয়মে 28টোৰ লগত কি সংখ্যা ইয়াত বহুৱালে ইয়াতো বহুৱালে আমি এই সংখ্যাটো পাম। এতিয়া তোমালোকে এটা কথা মন কৰিবা, ইমান ডাঙৰ সংখ্যাটো তুমি 288ৰ লগত যদি 1 2 3 4কে পূৰণ কৰি গৈ থাকোঁ ঢেৰ সময় লাগিব। এই সংখ্যাটোৰ শেষত 4 আছে, কি দুটা সংখ্যা পূৰণ কৰিলে আমি 4 পাওঁ সেইটো চাম। ইয়াতে কাষতে মই কৰি দেখুৱাইছোঁ, 2 দুগুণ কৰিলেও 4 পায়, 8 7 গুণ 64, তাৰমানে শেষত 4 পায়। ইয়াতে যদি 28টোৰ লগত 2 এটা লগাই 282 কৰি ইয়াত 2 এটা বহুৱাই পেলাই আমি অংকটো কৰোঁ, তেতিয়াহ'লে তোমালোকে ইয়াত চোৱা অংকটো 564হে পাইছোঁ। আমাৰ কিন্তু এইটো নাপালোঁ। এতিয়া আমি কি কৰিম, তাৰ পিছৰ 8 7 গুণ 64 আছিলে ন, 28টোৰ লগত 8 এটা লগাম। ইয়াত চোৱা 28টোৰ লগত আৰু 8 এটা লগাই দিলে 288 হ'ল, তাৰ লগত 8 পূৰণ কৰিলোঁ 2304 পালোঁ। 2304 পালোঁনে? 28ৰ লগত 8 এইফালে লগাই দিলোঁ 8 এটা, ইয়াতো 8 এটা দিলোঁ, দিয়াৰ লগে লগে 2304 পালোঁ। এতেকে মিলি গ'ল। এতেকে 21904ৰ বৰ্গমূল হ'ব 148। আশা কৰোঁ তোমালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছা। যদি ভাল পাইছা তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা, ছাবস্ক্ৰাইব কৰিবা, বেল আইকনটো অন কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।